মদাৰ শিমলু পলাশে এতিয়া পাতিছে ফুলৰ মেলা। নীলা আকাশত জুই লগাই ফুলিছে ৰঙা শিমলু। দূৰৰ পৰা ভাহি আহিছে ঐনিতম আৰু গুমৰাগৰ মাত। মাজত মাথো এটা দিন বুধবাৰে মিচিং জনগোষ্ঠীয় লোকসকলে উদযাপন কৰিব আলি আই লৃগাং। লৃগাঙক লৈ ৰাজ্যৰ মিচিং জনগোষ্ঠীয় বসতি প্ৰধান অঞ্চলসমূহত এতিয়া ব্যাপক প্ৰস্তুতি। ধেমাজিৰ জোনাই ৰিচয়া চলিছে লৃগাঙৰ ব্যাপক আয়োজন। এই উজনি বিজয়পুৰ গাঁৱৰ ৰাইজে পাগুনৰ প্ৰথম বুধবাৰৰ লৃগাঙৰ আলাম লৈ আজি সমোজা ৰাইজে মাছ ধৰাৰ কাৰ্য আৰম্ভ কৰিছোঁ। আজিৰ দিনটোত বোৱাৰী জীয়ৰী সকলোৱে মিলি আনন্দৰে লৃগাঙৰ উখান মাছৰ জুতি ল'বৰ কাৰণে আজি সকলোৱে মিলি একগোট হৈ ৰাইজে আজি মাছ ধৰাৰ কাৰ্য আমি আজি গোটেই উজনি বিজয়পুৰ ৰাইজে দুই তিনিখন গাঁৱে মিলি আমি এই ৰাইজৰ বিচাৰি মাছ পুহিছিলোঁ। এই মাছখিনি আমি উঠাইছোঁ বিশেষকৈ আমি আলি লৃগাঙৰ কাৰণে। ৰঙা মদাৰে আনিছে ফাগুনৰ বতৰা। ফাগুনৰ আচলত ধৰি আহিছে লৃগাং। ৰাজ্যৰ আন প্ৰান্তৰ দৰে ঢকুৱাখনাৰ ৰোৱাত নগৰবাসীও সাজু হৈছে আলি আই লৃগাং উদযাপন কৰিবলৈ। ইতিমধ্যে অতিথি কাপ্যায়ন কৰিবলৈ পৰাপং নাগিনাপং আদি তৈয়াৰ কৰাৰ উপৰিও পুৰাং আপিন প্ৰস্তুত কৰিবৰ বাবে হাবিলৈ গৈ তৰাপাত কটাত ব্যস্ত মিচিং ডেকাসকল। তাৰ মাজতে সকলোৱে একগোট হৈ গাইছে উন্নীতম গুমৰাগৰ চেৱে চেৱে নাচিছে মিচিং ডেকা গাভৰুৱে। আমি পৰম্পৰাগতভাৱে আলি আই লৃগাং যেনেদৰে উদযাপন কৰে যেনেদৰে পুৰাং আপি গাহৰি মাংস আৰু পৰা পং এনেকৈ কৰি পেলাই উদযাপন উলহ মালহেৰে উদযাপন কৰিব বিচাৰিছোঁ। ৰোৱান নগৰক প্ৰতি বছৰে উদযাপন হয়, আমি ঠিক সেইদৰে এই বছৰ উলহ মালহেৰে উদযাপন কৰিব বিচাৰিছোঁ। আমি ভিন্ন কাৰ্যসূচীলৈ দনি পল চেদি মেলক সাক্ষী কৰি আপং বলাৰ কাৰ্যসূচী ইতিমধ্যে আমাৰ শেষ হৈছে। আজি আমাৰ তৰাপাত কটা পৰ্ব আছে, অলপ সময়ৰ পিছতে আমি তৰাপাত কাটিবলৈ ইয়াৰ পৰা সমূহ গাঁওবাসী ওলাই যাম। গহপুৰতো মিচিং জনগোষ্ঠীয় লোকৰ বসতি প্ৰধান অঞ্চলসমূহত চলিছে লৃগাঙৰ প্ৰস্তুতি। গহপুৰ হাইস্কুল খেলপথাৰত আঞ্চলিক ভিত্তিত অনুষ্ঠিত হ'ব লৃগাং। দিনে নিশাই গুমৰাগ নৃত্য ৰাখৰা মিচিং ডেকা গাভৰুৰ লৃগাঙৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে আন কেইবাটাও অনুষ্ঠানৰো। ব্যুরো রিপোর্ট, ইউএস 5।